সর্বানন্দ সোণোৱাল আৰু ৰামেশ্বৰ তেলী। অসমৰ ডিব্ৰুগড় জিলাৰ দুজনকৈ মন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰীসভাত। অসমৰ সদ্যপ্ৰাক্তন মুখ্যমন্ত্ৰী তথা 2014 চনত গঠিত প্ৰথমখন মোদী মন্ত্ৰীসভাতে স্থান পাবলৈ সক্ষম হোৱা সর্বানন্দ সোণোৱালক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰ্পণ কৰিলে জাহাজ, বন্দৰ, জল পৰিবহণৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰৰ গুৰুদায়িত্ব। যিকেইটা দপ্তৰৰ বাণিজ্য খণ্ডত অপৰিসীম গুৰুত্বৰ কথা নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। তদুপৰি কৰোণাকালীন সন্ধিক্ষণত আয়ুষ দপ্তৰৰো দায়িত্ব লাভ কৰিছে সর্বানন্দ সোণোৱালে। আই সর্বানন্দ সোণোৱাল ডু সোৱেৰ ইন দ্য নেম অফ গড দেট আই উইল বি এ ট্ৰু ফিট এণ্ড এলিজিয়েন্স টু দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া। দপ্তৰ সলনি হ'ল 2019 চনৰ লোকসভা নিৰ্বাচনত ডিব্ৰুগড়ৰ পৰা দ্বিতীয়বাৰৰ বাবে সাংসদ নিৰ্বাচিত হৈ মোদী মন্ত্ৰীসভাত খাদ্য সংসাধন দপ্তৰৰ ৰাজ্যিক মন্ত্ৰীত্ব পোৱা ৰামেশ্বৰ তেলীৰ। মোদীৰ সম্প্ৰসাৰিত নতুন মন্ত্ৰীসভাত এতিয়া তেল আৰু প্ৰাকৃতিক গেছৰ লগতে শ্ৰম, নিয়োগ দপ্তৰৰো ৰাজ্যিক মন্ত্ৰীত্ব চম্ভালিব লাগিব ৰামেশ্বৰ তেলীয়ে। প্ৰমোশ্যন হ'ল কিৰেণ ৰিজিজুৰ। মোদীৰ প্ৰথমখন আৰু বৰ্তমানৰ দুয়োখন চৰকাৰতে ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল কিৰেণ ৰিজিজুৱে। চীনৰ সীমামূৰীয়া ৰাজ্য অৰুণাচলৰ সাংসদ কিৰেণ ৰিজিজু মোদীৰ প্ৰথমখন মন্ত্ৰীসভাত গৃহ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী আছিল। পৰৱৰ্তী সময়ত ক্ৰীড়া দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী হোৱা ৰিজিজুৱে এইবেলি পাইছে আইনৰ কেবিনেট দপ্তৰ। মই কিৰেণ ৰিজিজু ঈশ্বৰ কী শপত লেতা হওঁ কি মই বিধি দ্বাৰা স্থাপিত ভাৰত কে সংবিধান কে প্ৰতি সচ্চী শ্ৰদ্ধা আৰু নিষ্ঠা ৰখুংগা। মোদী মন্ত্ৰীসভাত উত্তৰ পূৰ্বাঞ্চলৰ এই তিনি মহাৰথীৰ উপৰিও এইবেলি নতুন দুখন মুখক লৈ বিশেষ চৰ্চা। তেওঁলোক হ'ল পশ্চিম ত্ৰিপুৰা সমষ্টিৰ পৰা নিৰ্বাচিত সাংসদ প্ৰতিমা ভৌমিক আৰু মণিপুৰৰ ইনাৰ মণিপুৰ সমষ্টিৰ পৰা লোকসভালৈ নিৰ্বাচিত ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিং। প্ৰতিমা ভৌমিকক সামাজিক ন্যায় সবলীকৰণৰ ৰাজ্যিক মন্ত্ৰীত্ব আৰু ডক্টৰ ৰাজকুমাৰ ৰঞ্জন সিঙক বিদেশ পৰিক্ৰমা আৰু শিক্ষা বিভাগৰ ৰাজ্যিক মন্ত্ৰীত্ব প্ৰদান কৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি বিশেষ সদ্ভাৱ প্ৰদৰ্শন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।